নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আজি কাতি বিহু। প্ৰথমতে আপোনালোক সকলোকে কাতি বিহুৰ ওলগ জনাইছোঁ। আমিও ঘৰতে সৰুকৈ কাতি বিহু পাতিবলৈ লৈছোঁ। আগতে আমি বিহুত ঘৰলৈ মানে এওঁলোকৰ ঘৰলৈ যাওঁগৈ, কিন্তু বিহুত ঘৰলৈ গৈ সকলোৰে ভাল লাগে, নহয় জানো? আমাৰো ঘৰলৈ গৈ ঘৰৰ মানুহখিনিৰ লগত বিহু পাতিবলৈ মন যায়। কিন্তু এতিয়া নিজৰ এখন ঘৰ হোৱাৰ পাছত ঘৰটো বিহুৰ দিনা চাকি এগছ নজ্বলাই বন্ধ কৰি থৈ দিবলৈ ভাল নালাগে। সেইবাবে সৰুকৈ টাবতে তুলসী পুলি এটা ৰুই এইবাৰ কাতি বিহু আমি এনেকৈয়ে পাতিলোঁ। আপোনালোককো দেখুৱাওঁ কেনেকৈ আমি এইবাৰ কাতি বিহু পাতিলোঁ। তেন্তে বলক। আজি কাতি বিহু আৰু কাতি বিহুৰ কাৰণে আমি এইবিলাক অকণমান আয়োজন চলাই আছোঁ। এয়া বুট তিয়াই থৈছোঁ, এইখিনি কোমলিলে। এয়া মগু ধুবলৈ আছে, মই এতিয়া ধুম আৰু। তাৰপাছত এয়া এইখিনি ফল মূল গোটাই থৈছোঁ। এতিয়া মই বুটখিনি ভালদৰে ধুই লৈছোঁ। এয়া মোৰ বুটখিনি ধোৱা হৈ গ'ল। এইবাৰ মই এতিয়া মগুখিনি ধুই লওঁ। মগুখিনি মই এটা ডাঙৰ বাচনত লৈ লওঁ, এইটোত সৰু হ'ব। মই মগুখিনি ভালকৈ ঘঁহি এনেকৈ ওপৰৰ পৰা পেলাই দিছোঁ, বাকলিবোৰ এনেকৈ গুচি গৈছে। খৰাহি এটা হ'লে ভাল, কিন্তু এতিয়া খৰাহিটো আছিলে এটা, কিন্তু ক'ত থাকিলে বিচাৰি কোনে কোনে। এনেকৈ ভালকৈ ঘঁহি ওপৰৰ পৰা এনেকৈ পানীটো পেলাই দিছোঁ, গুচি গৈছে এনেকৈ বাকলিবিলাক। এতিয়া এইখিনি মগুখিনিও ধুই মোৰ হৈ গ'ল। এতিয়া এই ফল মূলখিনিও মই ধুই লওঁ ভালকৈ।
পাওরা মরা
কিয় খাবা নাই তোমালোকে খাবা আৰু এপলটা অলপ বেছি বেছি দিলে খাই দিবা এয়া আমাৰ এতিয়া প্ৰসাদ ৰেডি হৈ গ'ল এনেদৰে আমি কাতি বিহু পালন কৰিলোঁ ঘৰতে আমি চাৰিটাই অকলে মিলি আগতে আমি ঘৰলৈ যাওঁ কিন্তু এতিয়া নিজৰ ঘৰ হোৱাৰ পৰা এনেকৈ ঘৰটো এৰি থৈ যাবলৈও মন নাযায় সেইকাৰণে ইয়াতে যি পাৰোঁ আৰু সৰু সুৰাকৈ টাবতে তুলসী পুলি ৰুই এনেকৈ আমি কাতি বিহু পালন কৰিলোঁ আপোনালোক সকলোলৈকে কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ।